Moskar Swagotam Janaisu Apuni Sai Ase Nirbachan Express Studio Magi Dashar Pratham Tu Khobor Khubidhabadi Choritra Prakat Hoi Porise Ekangkho Jestho Congress Netar Hoyto Kiba Ta Bisari Asil Napale Aru Tar Bisote Loise Dollar Ar Siddhanto Aru Tikot Nupuar Babe Ebar Congress Tyag Korile Prakton Hangkho Dwijen Sarmai Aji Ek Hongbad Mel Juge Congress Tyagor Kotha Ghoshona Korile Dwijen Sarmai Hongbad Melot Bikhishto Buddhijibi Dr. Hiren Guhai Aru Hangkho Ojit Kumar Bhuiyar Biruddhe Anile Ek Adbhut Obhijog Dr. Hiren Guhai Dilli loi phone kori Congressor prarthi diyaise boli obhijog korise ei goraki Congressi netai ta prakton hangkho dolor upasabhapati padot asile jestho ejon neta kintu tikot bonchito hoisile ebar probol dabidar asil je Guwahati teo tikot labh koribo kintu Guwahatir prarthi goraki Mira Borthakuroku korile pake prokare tibro kotakhyo buddhijibir sohi motehe Congresse tikot diye boli hasyokor obhijog utthapon kori dolor mojiar bichhinno hoi pora ei goraki Dwijen Sarmai দল ত্যাগ কৰিছে ইতিমধ্যে প্ৰাথমিক সদস্য পদ এৰিছে আৰু উল্লেখযোগ্য যে গুৱাহাটী মীৰা বৰঠাকুৰৰ প্ৰাৰ্থিত্ব দিয়াৰ পিছতে প্ৰথমে প্ৰদেশ কংগ্ৰেছৰ উপসভাপতি পদ ত্যাগ কৰিছিল আৰু আজি ত্যাগ কৰিলে প্ৰাথমিক সদস্য পদ জানিব পৰা মতে দুই এদিনতে গেৰুৱা বহন পিন্ধিব Dwijen Sarmai আজি মই অতি দুখৰে মোৰ জীৱনৰ অতি মূল্যৱান সময় যিটো দলৰ লগত মই দিছো মোৰ জুই যৌবনের অতি মূল্যবান সময় জিতু দলৰ লগত দিছো মই আজি অতি দুখেৰে এই দলটোৰ পৰা পদত্যাগ কৰিব ওলাইছো গুৱাহাটীৰ পৰা প্ৰাৰ্থিত্ব বিচাৰিলো তেওঁ কলে দাদা তো ইয়াত কোনো কেন্ডিডেটে নাই আপোনাৰ বাহিৰে মোক এই শব্দটো কৈছিলে যে ইয়াত আপোনাৰ বাহিৰে কোনো কেন্ডিডেট নাই ৰমেন বৰঠাকুৰ আছে আৰু মীৰা বৰঠাকুৰ আছে কিন্তু পরবর্তী সময়ত তেওঁ মোক সেই সুবিধা নিদিলে নিদি পেলাই তেওঁ অন্য এগৰাকী মীৰা বৰঠাকুৰক সিলেক্ট কৰিলে আৰু কংগ্ৰেছৰ সিদ্ধান্ত আউটচোর্স হয় বুলিও Dwijen Sarmai কৰিছে এটা বিস্ফোৰক মন্তব্য আন কিছু খবৰ লক্ষীমপুৰ সমষ্টিত কোন হ'ব কংগ্ৰেছৰ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকা নে ৰাণী নৰহক টিকট দিয়া হ'ব নে উদয় শংকৰ হাজৰিকা ইতিমধ্যে প্ৰায় সিদ্ধান্ত চূড়ান্ত হৈছে নিৰ্বাচন কমিটিৰ বৈঠক শেষ হোৱাৰ পাছতে স্পষ্ট হৈ পৰিব লক্ষীমপুৰৰ কংগ্ৰেছ প্ৰাৰ্থীৰ নাম প্ৰথম পৰ্যায়তে লক্ষীমপুৰত নিৰ্বাচন আছে ভোটযুদ্ধ 19 এপ্ৰিলত লক্ষীমপুৰত কিন্তু এতিয়ালৈকে কংগ্ৰেছৰ প্ৰাৰ্থী খাতাং হোৱা নাই এতিয়ালৈকে প্ৰাৰ্থিত্বৰ দৌৰত আসলতে ৰাণী নৰহতকৈ আগবাঢ়িও আছে উদয় শংকৰ হাজৰিকা বৰ্তমান দিল্লীৰ 24 আকবৰ ৰোডত কংগ্ৰেছ মুখ্য কাৰ্যালয়ত চলি আছে নিৰ্বাচন কমিটিৰ বৈঠক আৰু এই নিৰ্বাচন কমিটিৰ বৈঠকতে কংগ্ৰেছৰ তৃতীয়খন প্ৰাৰ্থী তালিকাত লক্ষীমপুৰ সন্নিৱিষ্ট হ'ব বা লক্ষীমপুৰৰ প্ৰাৰ্থী প্ৰক্ষেপ কৰিব ঘোষণা কৰিব বুলি পূৰ্ণ সম্ভাৱনা আছে আৰু এই বৈঠকতে চূড়ান্ত হ'ব লক্ষীমপুৰৰ লগতে দেশৰ আন কেইবাটাও সমষ্টিৰ প্ৰাৰ্থীৰ নামো কিন্তু কোন হ'ব লক্ষীমপুৰৰ বেলিকা প্ৰাৰ্থী কংগ্ৰেছে কাৰ ওপৰত ভৰসা অধিক দেখুৱাব কাৰ ভৰসা বা কাৰ বলত কংগ্ৰেছে লক্ষীমপুৰত নিৰ্বাচনী যুঁজত নামিব এতিয়ালৈকে ছবিখন স্পষ্ট হোৱা নাই কিন্তু যিকোনো মুহূৰ্ততে কংগ্ৰেছৰ তৃতীয়খন তালিকা প্ৰকাশ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু তাতেই স্পষ্ট হ'ব যে উদয় শংকৰ হাজৰিকা নে ৰাণী নৰহ হ'বছে যি ধৰণৰ খবৰ চৰ্চাত আছে ডুংগত আছে যে ৰাণী নৰহ নহয় উদয় শংকৰ হাজৰিকাৰে যি সমৰ্থনত অধিকাংশ কংগ্ৰেছ এটা আছে বা তেওঁকেই প্ৰায় চূড়ান্ত টিকট দিয়া হ'ব কাইলৈ আছে আনহাতে কংগ্ৰেছৰ বৃহৎ যোগদান কাৰ্যসূচী জিতেন্দ্ৰ সিং ৰাজীৱ ভৱনত থাকিব আৰু কংগ্ৰেছৰ নেতা জিতেন্দ্ৰ সিঙৰ উপস্থিতিত হ'ব এই যোগদান কাৰ্যসূচী বিভিন্ন দলৰ 3 শতাধিক নেতা কৰ্মীয়ে যোগদান কৰিব বিজেপি ত্যাগ কৰি কংগ্ৰেছী হ'ব আমিনুল হক লস্কৰ এতিয়া আমিনুল হক লস্কৰ তেওঁ প্ৰাক্তন বিধানসভাৰ উপাধ্যক্ষ সোণাই সমষ্টিৰ প্ৰাক্তন বিধায়ক আছিলে বিজেপিৰ পৰা তেওঁ জয় হৈ আহিছিলে বিজেপি নেতা হৈ তেওঁ যেন তেওঁ বিজেপি আমোৱাইছে আৰু এতিয়া সোণাই সমষ্টিৰ প্ৰাক্তন বিধায়ক আমিনুল হক লস্কৰে সাজু হৈছে কংগ্ৰেছত যোগদান কৰিবলৈ এ আই ডি এফৰ নেতা ৰাজীৱ আহমেদেও যোগ দিব কংগ্ৰেছত আৰু এইগৰাকী ৰাজীৱ আহমেদ বিগত বিধানসভাত আচলতে নিৰ্বাচনত বাহবৰৰ প্ৰাৰ্থী আছিল বাহবৰত নিৰ্বাচনী যুঁজত নামিছিল ৰাজীৱ ভৱনত এই বৃহৎ যোগদান কাৰ্যসূচী থাকিব জিতেন্দ্ৰ সিঙৰ উপস্থিতিত
পিতৃ অসুস্থ হৈ আছে আৰু সেইবাবে নিৰ্বাচন নেখেলে এজন কংগ্ৰেছৰ প্ৰাৰ্থীয়ে নিৰ্বাচনৰ প্ৰতিদ্বন্দ্বিতা নকৰাৰ সিদ্ধান্ত লৈছে কংগ্ৰেছ প্ৰাৰ্থী গৰাকীয়ে অৱশ্যে অসমৰ কোনো প্ৰাৰ্থী নহয় তেওঁ অসমৰ নহয় গুজৰাট কংগ্ৰেছৰ এগৰাকী নেতা ৰোহন গুপ্তাৰ ঘটনা ৰোহন গুপ্তাৰ পিতৃ অসুস্থ আৰু পিতৃৰ অসুস্থতাৰ বাবে তেওঁ দলক জনাই দিছে তেওঁ নিৰ্বাচনত নেখেলে নিৰ্বাচনত নানামে কংগ্ৰেছে ইতিমধ্যে প্ৰকাশ কৰা প্ৰাৰ্থীৰ তালিকাত গুজৰাটৰ পূব আহমেদাবাদ সমষ্টিটোৰ পৰা কংগ্ৰেছে তেওঁক প্ৰাৰ্থিত্ব দিছে টিকট দিছে কিন্তু টিকট দিয়াৰ পিছতো য'ত টিকটৰ বাবে হাহাকাৰ কিন্তু টিকট দিয়াৰ পিছতো এইগৰাকী ৰোহন গুপ্তাই তেওঁ নিৰ্বাচন নেখেলোঁ বুলি কৈছে আৰু কাৰণ কৈছে যে তেওঁৰ পিতৃ অসুস্থ হৈ আছে পিতৃয়ে তেওঁ শুশ্ৰূষা কৰিব শেহতীয়াকৈ ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে এখনি পত্ৰ এই পত্ৰখন ৰোহন গুপ্তাই গুজৰাট প্ৰদেশ কংগ্ৰেছৰ সভাপতিলৈ লিখিছে সভাপতিক সম্বোধন কৰি লিখিছে আৰু এই পত্ৰখনতে উল্লেখ কৰিছে যে পিতৃৰ অসুস্থতা আৰু পিতৃৰ অসুস্থতাৰ বাবে নিৰ্বাচনত অৱতীৰ্ণ তেওঁ হ'বলৈ নিবিচাৰে পিতৃৰ বাবে নিজৰ ৰাজনৈতিক কেৰিয়াৰৰ কথা চিন্তা নকৰা ৰোহন গুপ্তাৰ এই গোটেই শেহতীয়া যি তেওঁ চিঠিখন লিখিছে চিঠিখনক লৈ যথেষ্ট ছ'চিয়েল মিডিয়াত তেওঁৰ চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে চিঠিখনো হৈ পৰিছে ভাইৰেল যোৰহাটত গৌৰৱ গগৈ 3 লাখমান ভোটত হাৰিব বুলি মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্য সন্দৰ্ভত ৰকিবুল হুছেইন হৈ পৰিছে সৰব প্ৰতিক্ৰিয়া দিছে কংগ্ৰেছৰ নেতাগৰাকীয়ে ৰকিবুল হুছেইনে প্ৰতিক্ৰিয়া দিছে যে পদমৰ্যাদা অনুসৰি মুখ্যমন্ত্ৰীয়ে কথা কোৱাটো উচিত এইধৰণে কটাক্ষ কৰিছে চামগুৰি ভটীয়াখালীত সমূহীয়া ইফতাৰত অংশগ্ৰহণ কৰি ৰকিবুল হুছেইনে প্ৰকাশ কৰিলে প্ৰতিক্ৰিয়া কংগ্ৰেছৰ এজন প্ৰাৰ্থীৰ বাহিৰে আটাইকেইজনৰ বাট মুকলি আছে বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীক এইধৰণে মন্তব্য কৰাৰ পিছতে প্ৰতিক্ৰিয়া দিছে ৰকিবুল হুছেইনে মুখ্যমন্ত্ৰীৰ এই মন্তব্যই নিৰ্বাচনী বিধি উলংঘা কৰিছে বুলি ক'লে ৰকিবুল হুছেইনে আৰু এই সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে কি কৈছিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কি কৈছিলে কৰিমগঞ্জৰ নিৰ্বাচনী প্ৰচাৰ সময় চলোৱাৰ সময়ছোৱাতে প্ৰথমে সেয়া আগবঢ়াই লওক কংগ্ৰেছত ভোট দি লাভ নাই কাৰণ কংগ্ৰেছত যোন জিকিব এতিয়া আকৌ বিজেপি জইন কৰি দিব হয় নহয় গতিকে কি লাভ হ'ব কি ভোট দি চিট পোৱা নোপোৱা দূৰৰ কথা কংগ্ৰেছ কেণ্ডিডেটটো কংগ্ৰেছত থাকিব নে নাই সেইটো ডাঙৰ কথা তেওঁৰ পৰা আগতটো সুধিব লাগিব যে আপুনি কংগ্ৰেছত থাকিব নে নাই এতিয়াতো কোনো মানুহ কংগ্ৰেছতে থাকিব নোখোজে চব গুচি আহিব খোজে এইবাৰৰ যিমান কংগ্ৰেছ কেণ্ডিডেট আছে এজন কেণ্ডিডেট বাদ দি মই চবকে পাৰ্টিত লৈ আহিব পাৰোঁ কি লাভ হব কংগ্ৰেছক ভোট দি এইটোৱে ক্ৰেডিট মোদীৰ ক্ৰেডিট মোদীৰ মোদীটো সূৰ্য আমিতো চন্দ্ৰ যদি আপোনালোকে কোৱাৰ দৰে মুখ্যমন্ত্ৰী ডাঙৰীয়াই 14 কংগ্ৰেছৰ বিধায়কৰ আৰু বিৰোধী পক্ষৰ সংসদৰ প্ৰাৰ্থীৰ ভিতৰত এজনৰ বাহিৰে সকলোকে লৈ যাম বুলি কৈছে মই ভাবোঁ যে ক্লিয়াৰ ভায়লেশ্যন অফ কোড অফ কণ্ডাক্ট এতিয়া ইলেকশ্যন অলৰেডি ডিক্লেয়াৰ কৰিলে এই সময়খিনিত যোৱাকালি আমাৰ ইলেকশ্যন কমিশ্যনাৰে বিভিন্ন ধৰণৰ আমাক নীতি শিক্ষা দি একে দীঘলীয়াকৈ আমাৰ প্ৰেছ কনফাৰেঞ্চ কৰিছে এই প্ৰেছ কনফাৰেঞ্চত নিশ্চয়কৈ কৈছিল হেট্ৰেট মানুহৰ মাজত এনেধৰণৰ বিভ্ৰান্তি কৰিলে তেওঁৰ বিৰুদ্ধে একশ্যন হ'ব আমি এইবাৰ খুব তীক্ষ্ণ দৃষ্টিৰে থাকি চাম মই প্ৰদেশ কংগ্ৰেছক অনুৰোধ কৰিছোঁ আপোনালোকৰ যোগেদি যে এই ক্ষেত্ৰত ইলেকশ্যন কমিশ্যনক ইমিডিয়েট জনাব লাগে কোড অফ কণ্ডাক্ট ক্লিয়াৰ ভায়লেশ্যন হৈছে আৰু মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে ব্যৱস্থা লগে লাগে মুখ্যমন্ত্ৰীক টোটেল ব্যৱস্থা কি হয় আইনগতভাৱে এইটো কৰিব লাগে আৰু সম্পূৰ্ণ প্ৰচাৰৰ পৰা তেওঁক বিৰুদ্ধে তেওঁক বিৰত কৰিব লাগে আৰু পাৰ্টিকুলাৰ এনেধৰণৰ কথা কোৱাৰ কাৰণে তেওঁক কিহেৰে নিব প্ৰলোভন দি নিব ভয় দেখুৱাই নিব নে কেনেকৈ এই কথা কৈছে সেই কথাক তেওঁক ইমিডিয়েটলি তেওঁক নটিচ কৰিব লাগে তেওঁৰ বিৰুদ্ধে জবাবদিহি কৰিব লাগে তেওঁৰ বিৰুদ্ধে আপোনাৰ ব্যৱস্থা ল'ব লাগে আৰু এইটো যে এতিয়া ক্লিয়াৰ ভায়লেশ্যন অফ মডেল কোড অফ কণ্ডাক্ট সেই কথাটো একদম আপোনাৰ পৰিষ্কাৰ নিৰ্বাচনী প্ৰচাৰৰ বাবে মাজুলীত উপস্থিত হৈছে গৌৰৱ গগৈ নিমাতীঘাটৰ পৰা ফেৰীৰে কমলাবাৰী ঘাটত উপস্থিত হয় কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী যোৰহাটৰ আৰু গৌৰৱ গগৈক আদৰিবলৈ কমলাবাৰী পাৰঘাটত ভিৰ কৰে কংগ্ৰেছৰ নেতাকৰ্মীয়ে কমলাবাৰী পাৰঘাটৰ পৰা কৰ্মৰ ৰাজীৱ ভৱনত উপস্থিত হয় গৌৰৱ গগৈ আৰু ইয়াৰ পিছতে কেইবা ঠাইলৈ গৈ ৰাইজৰ পৰা সমৰ্থনো বিচাৰিলে গৌৰৱ গগৈ আৰু এইধৰণে গৌৰৱ গগৈয়ে যোৰহাটৰ বিভিন্ন ঠাইত সমষ্টিটোৰ বিভিন্ন ঠাইত নিৰ্বাচনী কেম্পেইন চলাইছে মাজুলীত উপস্থিত হোৱাৰ ফেৰীৰে উপস্থিত হোৱাৰ সময়ছোৱাত তেওঁ উষ্ণভাৱে দলীয় কৰ্মকৰ্তাসকলে আদৰণি জনালে কৰ্মূৰস্থিত ৰাজীৱ ভৱনতো উপস্থিত হ'ল আৰু এনেকৈ খোলা চিপত গৌৰৱ গগৈক লৈ আদৰণি নিলে লগতে আদৰণি জনালে লগতে বিভিন্নজনৰ সৈতে মত বিনিময় কৰিছে যোৰহাটৰ কংগ্ৰেছ প্ৰাৰ্থীগৰাকী মই ভাবোঁ তেওঁলোকে বিজেপি দলে ক্ষমা বিচাৰিব লাগে
যে এজন প্রাক্তন সাংসদ জ্যেষ্ঠ এজন রাজনীতিবিদ ডিব্রুগড় ডাঙরিয়া তেখেতক রাজনৈতিকভাবে ব্যবহার করা গল আর বাধ্য করা গল যে ঘরপা ওলাই আহি রাজীব ভবনত গৈ স্পষ্টীকরণ দিবলে হল মাত্র নিজের ছবিটো রক্ষা করবলে নিজের ক্যারেক্টারটো যে রেপুটেশন যে আছে আর হব পারে সকলে নাজানে কি অল্প দিন আগতে ক্যাটারাক্ট সার্জারি হয়েছে যার ফলত ডক্টরে কৈছিলে যে আপনি অল্প দিন ঘরতে থাকক আর মানে স্পেশাল সেই গ্লাসব চশমাব কিনে থাকক কিন্তু বিজেপিয়ে যদলে বদনাম করলে যদরে ব্যবহার করলে একটা পাবলিক প্লেসত ওলাবলে বাধ্য হল আর যার ফলত ইনফেকশনের বিভিন্ন আমার এনে ধরনের সমস্যাব হব পারে আর সেইটাই মানে দুঃখ লাগে যে আজি কি তললে বিজেপি যাব পারে বিজেপি বহুত ভিতর বহুতখিনি মানুষ আছে পৰা এনে ধরনের রাজনীতি আশা করব পারা যায় কিন্তু তপন গগৈদেবর ফলরপা মানে এনেকা রাজনীতি সচাকে কবলে গেলে আশা করা নাছিল আর সেই কারণে মানে আশা ভবিষ্যৎ বিচার যে ডিব্রুগড় ডাঙরিয়ার আমার পবন সিং ঘাটপুর ডাঙরিয়াকো যান দিনের বদনাম করবলে চলাই আছে ক্যারেক্টার ডিফেমেশন করবলে বিচার আছে দুজনকে ক্ষমা খুঁজক আর যুঁজব লাগে তো সন্মুখেরপা যুঁজক আর একটা আদর্শ বৃত্তি রাজনীতি যোগে যুঁজক। নির্বাচনের দিন চমু চাপি অহার লগে আকর্ষণীয় হয়ে পড়েছে শাসক বিরোধী নির্বাচনী যুঁজ তীব্র হয়েছে মন্তব্য আর বিশেষক এইবার যোরহাট লোকসভা সমষ্টিত কিন্তু দৃষ্টি নিবদ্ধ হয়েছে সকলরে কোনে দখল করব দিল্লির দরবার তপন গগৈ নে গৌরব গগৈ কোন যাব দিল্লিল যদি সন্তানের পক্ষ পিতৃ মাতৃ গৌরবর পক্ষ বলিব বতা আসলতে এই ধরনের এখন চর্চা বা এই ধরনের এখন ছবি দেখা গৈছে যে যদি যুবচামক গৌরব গগৈ আকৃষ্ট করব পারে তেনহলে করবাত অচল হব নেকি লাখপতি বাইদেউর দরে আসনি দুই গগৈর প্রার্থিত্ব সন্দর্ভত মিশ্রিত প্রতিক্রিয়া প্রকাশ করেছে সমষ্টিটো পুরুষ মহিলা ভোটারের লগতে নতুন প্রজন্মর বা নতুন ভোটারে সচেতন লোকে কিন্তু এটা কথা নিশ্চিত যে খুব আকর্ষণীয় হয়ে পড়েছে যোরহাটর এই গোটেই নির্বাচনী প্রেক্ষাপট সমগ্র রাজনৈতিক প্রেক্ষাপট দূর দূরণিরপর আমি যদি চাবলে যাও এখন আসনিয়ে প্রভাবিত করে আছে কিন্তু বর্তমানের প্রেক্ষাপট যদি বর্তমানের প্রেক্ষাপট আসলে ব্যক্তিত্বক আমি নির্বাচিত করে পঠাওয়া আমার দায়িত্ব আমার বিশেষক যোরহাটবাসী রাইজের কথা যদি আমি কবলে যাও আমার গৌরব গগৈ ডাঙরিয়ার যদি সংসদত যদি সাবলীল কণ্ঠ যদরে সমস্যাসমূহ উত্থাপন করে আছে আমার গতি প্রেক্ষাপটত আমি এই হিতাধিকারী আসনিসমূহক বাদ দি এই যে ব্যক্তিত্বক আমি যদি সদনলে পঠাওয়া আমার যে দায়িত্ব আছে সেই দায়িত্বখিন আমি গাঁয়ে ভূঁয়ে গিয়ে আমার খুড়াসল বুঝাম আমি নিজের মা দেউতাক বুঝাম আমি ককা আইতা সকলকে বুঝাম নিশ্চিতভাবে আমি আমি আশাবাদী বুঝিব এই যে হিতাধিকারী রাজনীতি এই রাজনীতির বিপক্ষে সজোরে ওলাই আসব। মূর্খর স্বর্গত বাস করে দিলীপ শইকীয়া বিজেপির সাংসদ দিলীপ শইকীয়া কংগ্রেস ফ্যাক্টর নহয় বলে কোয়া মন্তব্যর প্রত্যুত্তর এই ধরনের দিছে কংগ্রেস প্রার্থী মাধব রাজবংশীয় দরং ওদালগুড়ি লোকসভা সমষ্টির বিপিএফে সমীকরণ সলনি করব নয় বলে কলে মাধব রাজবংশীয় উল্লেখযোগ্য যে দুটা দিন পূর্বে দরং ওদালগুড়ির কংগ্রেস প্রার্থী মাধব রাজবংশীক পাম দিবহে লাগিব বলে কটাক্ষ করেছিল বিজেপির প্রার্থী দিলীপ শইকীয়া আনকি দরং ওদালগুড়ির কংগ্রেস বিজেপি আর বিপিএফতক বহু পিছত থাকিব বলে মন্তব্য করেছিল দিলীপ শইকীয়া আর তারে প্রত্যুত্তর দিছে মাধব রাজবংশীয় মোর ব্যক্তিগত ইস্যু ইয়াত কোনো না থাকে আপনার আমার নির্বাচনী যে দলে ইস্তাহার উলিয়াব সেই ইস্তাহারের ইস্যুই আমার ইস্যু হব ব্যক্তিগত মোর কোনো ইস্যু না থাকে তথাপি মঙ্গলদৈ লোকসভা সমষ্টির কিবা মঙ্গলদৈ লোকসভা সমষ্টির যা 20 বছর বিজেপির দখলত আছিল এই বিজেপির দখলত থাকা 20 বছর আমি দেখিছো কোনেও অমুকটো কাম করিল বলে কব পড়া অবস্থা নাই আমার এই 20 বছর যবন সকলের যে দুর্দশা হয়েছে খেতীয় সকলের যে দুর্দশা হয়েছে আর অন্যান্য যাক হয়েছে সেইব আমি মেরামতি করিম আর বিশেষক শিক্ষিত নিবন সকলের বিষয়ে আমি আলোচনা বিলোচনা করি কেনদরে আগবাই আনব পারি কেন এনগেজ করব পারি কেনকি বিএ পাস এম এ পাস করা লোক কর্ণাটক হাজিরা করব যাওয়া বন্ধ করব পারি তার চিন্তা চর্চা আমি করি। দরং ওদালগুড়িত বিপিএফক সহায় করেছে এ আই ডি এফে আন এক ছবি পোহর লাইছে গোটে নির্বাচনী প্রেক্ষাপটত আন একজন মিত্রজোট এ আই ডি এফর বিধায়কক লগত লৈ বিপিএফ প্রার্থীয়ে নির্বাচনী ক্যাম্পেইনিং করেছে এ আই ডি এফ বিপিএফর মিত্রতা তৃতীয় ফ্রন্ট নেকি
এই ধরনের চর্চা চলার মাজতে একটা উত্তর আছে এআইডিএফ বিপিএফর মিত্রতা তৃতীয় ফ্রন্ট নহয় তিনি সমষ্টির বাইরে বিজেপি বিরোধী প্রার্থীক সহায় করব এআইডিএফে কোন সমষ্টিক কাক সহায় করব এটাও স্থির হওয়া নাই কিন্তু মন্তব্য করেছে এই ধরনের এআইডিএফর বিধায়ক ডক্টর রফিকুল ইসলামে কংগ্রেসে আমার ভোট নালাগে বলে কেছে যেহেতু বরপেটাত কংগ্রেস প্রার্থীর টিকট উঠাই লব লাগে বলেও মন্তব্য করলে আর সমষ্টিটো সিপিআইএমক প্রার্থিত্ব দিব লাগে বলে মন্তব্য করেছে পূর্বে গ্রহণ করব লাগিছিল এই সিদ্ধান্ত বলে কলে রফিকুল ইসলামে এআইডিএফর বিধায়কগাকে আর এটা টিকট উঠাই ললে দ্বীপ বায়নে ভোট ভাঙিব বলে মন্তব্য করেছে রকিবুল হুসেনে মুখ্যমন্ত্রীর নির্দেশত প্রার্থিত্ব আগবাইছে বলেও কলে রকিবুল হুসেনক ভোট দিয়া আর বিজেপিক দিয়া একই কথা বলে তীব্র কটাক্ষ করেছে এআইডিএফর বিধায়কগাকে লক্ষণীয় যে দরং উদালগুড়ি সমষ্টির যেক্ষাপট তাত বিপিএফে কিন্তু এআইডিএফর সহ মিলি ক্যাম্পেইনিং চলাইছে বা এআইডিএফর বিধায়কে বিপিএফর হয়ে নির্বাচনী প্রচারও চলাইছে দরং উদালগুড়ি বিপিএফক সহায় এআইডিএফর যেহেতু ছবি স্পষ্ট হয়েছে এআইডিএফর বিধায়কক লগতলে বিপিএফর প্রার্থীর নির্বাচনী প্রচার চলালে তৃতীয় ফ্রন্ট নহয় বলে অবশ্যই দাবি করেছে ডক্টর রফিকুল ইসলামী এআইডিএফর বিধায়কগাকে কিন্তু কলে যে সমষ্টিটো বরপেটা সমষ্টিটো সিপিআইএমক প্রার্থীক টিকট দিব লাগিছিল এৰি দিব লাগিছিল পূর্বে গ্রহণ করব লাগিছিল এই সিদ্ধান্ত এতিয়া টিকট উঠাই ললে দ্বীপ বায়নে ভোট ভাঙিব আর আনহাতে রকিবুল হুসেইনক ভোট দিয়া আর বিজেপিক ভোট দিয়া একে কথা বলেও কলে বাকি আসনবিলাকত আমি বিজেপি বিরোধী সেকুলার ফোর্স শক্তি বিজেপি বিরুদ্ধে যখন যুঁজিব সেই সকলে মই ভাবো আমার সাপোর্টার সকলে সেইসকলের লগত যাব বিজেপির বিরুদ্ধে যাব যত মানে যার জিতার সম্ভাবনা থাকিব বিজেপির বিরুদ্ধে মানে বিজেপিক যাতে পরাভূত করিব পরা যায় মই ভাবো তেনেকুয়া চিন্তা চর্চা করাই ভাল কিন্তু এতিয়ালৈকে তো তেনেকুয়া কোনো থার্ড ফ্রন্টর কথা হওয়া নাই কিন্তু এটা বস্তু ক্লিয়ার যে আমার সাপোর্টার আমার সমর্থক বিজেপির লগত যাবই নোৱাৰে আর কংগ্রেসে ভূপেন বরাক আমার ভোট নালাগে বলে কই থাকে যে আসনবিলাকত মানে আমার ক্যান্ডিডেট নাই সেই আসনবিলাকত আমার সাপোর্টার ভোটার সকলের ভোট ভূপেন বরা কোনোদিন খোঁজাই নাই ভূপেন বরা ইমান অহংকারী তেখেতর অবস্থা একেবারে ততইবস তথাপিও যে দলের আমার ওসর লাখ লাখ সাপোর্টার আছে সমর্থক আছে ভোটার আমাক ভোট দিছে বিগত দিনত এসেম্বলি ইলেকশনত সেই দলের সাপোর্টারবিলাকর ওসরতো যাওয়ার ভূপেন বরার সময় নাই তেনেস্থলত এই এগারোখন আসন যি কেইখনত আমি ইলেকশন খেলা নাই তাতে বিজেপি বিরোধী শক্তিশালী শক্তি যিখিনি উঠি আহিব মই ভাবো সেই সকলে লাভটো পাব যোৱা এটা বছর ষোলোটা দল গোটাই লৈ ভূপেন বরায় হোটেল হোটেল ফুরি আছিল তাতে সিদ্ধান্ত লৈ সিপিএমক এটা সিট এৰিব নোৱাৰিলে কংগ্রেস সিপিএম সব মিলিজুলি যুঁজিলে এটা প্রত্যাহ্বান জনাব পারিলেহেতেন এতিয়া সময়ত সিপিএমক নিদিলে এতিয়া দ্বীপ বায়নক দি দ্বীপ বায়নে ঘুরি ফুরি দুই চারি টাকা খরচ করে আছে দুই চারিজন মানুষ গোটাইছে আকৌ এই বেচারাক যেতিয়া টিকেট তেখেতক বঞ্চিত করব তেখেতে বহি থাকিব নাকি কংগ্রেসও তো এইবিলাক করাত বহুত ওস্তাদ কি বলেছেন একো আরম্ভ করা নাই হেমন্ত বিশ্ব ডাঙরিয়ার ভাল বন্ধু রকি বলেছেন গোটেই অসমে জানে পনেরো বছর তেখেতে ক্যাবিনেট মন্ত্রী আছিল তেখেতে ধুবরীর কারণে একো করা নাই গোটেই অসমের কারণে একো করা নাই আর অতি হেমন্ত বিশ্বর ঘনিষ্ঠ ব্যক্তি রকিবুল হুসেন এই কথাটো জনগণে জানে গতি এই দুটা কথাত মই ভাবো রকিবুল হুসেন নো ওয়ার হয়েছে গতি একো ফ্যাক্টর নয় রকিবুল হুসেনও নয় জাভেদ আলিও নয় তাতে আজমল সাহেব যাবার যিমান ভোটের ব্যবধানত জিকিছিল এইবার তাতকৈ আরো বেশি ভোটের ব্যবধানত তেখে জিকিব ইনশাআল্লাহ আর ফলে বরপেটা লোকসভা আসনখন ইন্ডিয়া মহাজোটর অংশীদার সিপিআইএমর নেতা মনোরঞ্জন তালুকদারক এড়ি দিয়াক লো যে ধরনের চর্চা চলি আছে বিভিন্নজন বুদ্ধিজীবীয়ে যে ধরনের এটা এখন পত্র লিখিছে বা তা দাবি উত্থাপন করেছে এইবর চর্চা চলি থাকা বিতর্ক সন্দর্ভত নলবাড়ীত প্রতিক্রিয়া দিলে বরপেটার কংগ্রেসের প্রক্ষেপিত প্রার্থী দ্বীপ বায়নে বরপেটা আসনখন কোনে কাক এৰিব দিল্লীয়ে সিদ্ধান্ত লব বলে কলে কংগ্রেসের প্রার্থীজনে উল্লেখ যে বরপেটাত আসনখন কংগ্রেসে বাওপন্থী নেতা মনোরঞ্জন তালুকদারক এৰি দিব লাগে বলে 77গৰাকীকৈ বিশিষ্ট শিক্ষাবিদে বুদ্ধিজীবীয়ে আহ্বান জানাইছে আর এই সন্দর্ভত লগতে প্রতিক্রিয়া প্রকাশ করে দিব্যানে কলে যে দেশের সংবিধান রক্ষার স্বার্থত মনোরঞ্জন তালুকদারে ইন্ডি মহাজোটর সিদ্ধান্ত সন্মতি জানাতো উচিত এই কথা দিল্লীত আলোচনা হয়েছে কি জানিবা মনোরঞ্জন দা হয়তো আমার যে আলোচনা হয়েছে আমি এই বিরোধী ঐক্যয় সংবিধান রক্ষা করার যুজত কংগ্রেস দলকে কি জানিবা আগুয়াই দিয়ে সব কোনে কাক এরিব দিল্লীয় চিন্তা চর্চা করে আছে আমি শক্তিশালী রূপত শক্তিশালী স্থিতিত আছো আমি ডাঙর দল আমার পাঁচজন বিধায়ক আছে দিল্লীর নেতৃত্বে আলোচনা করে আছে দিল্লীর নেতৃত্বই করেছে পূর্ণ গতিত আমার কাম কাজ করে যাওয়া রাইজর আশীর্বাদ বুটলি পেলায় সংবিধান রক্ষা করার যুজত আগুয়াই যাওয়া
তেওঁলোক আমাৰ পিতৃতুল্য ব্যক্তি আৰু অসমীয়া জাতিটোৰ স্বাৰ্থত তেওঁলোকে খুব কাম কৰি আছে, নিস্বার্থভাৱে কাম কৰি আছে। আমি যথেষ্ট সন্মান কৰোঁ। আৰু এনেকুৱা বহু বুদ্ধিজীৱী আছে যিসকল বুদ্ধিজীৱীয়ে আমাক ফোন কৰি কৈছে, আমাৰ নেতৃত্বক কৈছে যে এই ছিটটোত, আকৌ কৈছোঁ, এই ছিটটোত ডেকা শক্তি এজনক দিছে আৰু ডেকা শক্তিক আগুৱাই দিব লাগে। কংগ্ৰেছ মহাশক্তিৰ ওপৰত সকলোৱে এই সংবিধানৰ যুঁজত, সংবিধান ৰক্ষা কৰাৰ যুঁজত একগোট হৈ যুঁজিব লাগে। ইফালে লোকসভা নিৰ্বাচনক লৈ তৎপৰ হৈ পৰিছে মন্ত্ৰী বিমল বৰা। মৰাণৰ প্ৰান্তে প্ৰান্তে ঘূৰিছে, দোকানে দোকানে গৈ দলীয় কৰ্মীৰ সৈতে নিৰ্বাচনী প্ৰচাৰ চলাইছে মন্ত্ৰী বিমল বৰাই। সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত তিনিখাং সমষ্টিৰ অন্তৰ্ভুক্ত হোৱা এই অঞ্চলসমূহলৈ গৈ ৰাইজৰ সৈতে মত বিনিময় কৰিছে তিনিখাং সমষ্টিৰ বিধায়ক তথা মন্ত্ৰী বিমল বৰাই। মৰাণ চহৰখনৰ ব্যৱসায়িক প্ৰতিষ্ঠানসমূহত সকলো ব্যৱসায়ীৰ লগতে অলপ অনানুষ্ঠানিক কিছু বাৰ্তালাপ কৰিবৰ কাৰণে আমি নিৰ্বাচনৰ আগতে আমাৰ প্ৰগ্ৰেম আছিলে নিৰ্বাচনৰ বুলিও আপুনি ভাবিব পাৰে, এইটোতো হয়, কাৰণ ৰাইজৰ সহযোগিতা হ'লেহে নিৰ্বাচনত আমি অংশগ্ৰহণ কৰিব পাৰোঁ। আৰু যিহেতু মই আৰু দুটা বছৰ এই মৰাণৰ ৰাইজখনৰ লগত থাকিয়ে কাম কৰিব লাগিব, গতিকে মৰাণৰ ৰাইজৰ লগত চিনাকি হোৱাটো মোৰ দায়িত্ব। গতিকে মই সময় পোৱা নাছিলোঁ, আজি অলপ সময় পাইছোঁ। গতিকে মৰাণ চহৰত থকা যিসকল ব্যৱসায়ী লোক আছে তেখেতসকল ব্যস্ত থাকে, গতিকে তেওঁলোকৰ মতা নাই, মই নিজে তেখেতৰ ওচৰত গৈ কথা বতৰা পাতিম। আৰু নিৰ্বাচনী প্ৰচাৰ অব্যাহত ৰাখিছে ডিব্ৰুগড়ৰ বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী তথা অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী সভাপতি অজাপৰ লুৰিণজ্যোতি গগৈয়ে। ডিব্ৰুগড় ৰাজীৱ ভৱনত উপস্থিত হৈ কংগ্ৰেছ নেতা কৰ্মীৰ সহায় সহযোগিতাৰ আহ্বান জনালে লুৰিণজ্যোতি গগৈয়ে। আমি আৰম্ভণিয়ে কৈছোঁ যে আমি সকলোৱে একত্ৰিতভাৱে বিৰোধী শক্তিয়ে আমি সন্মিলিতভাৱে ধৰিব খোজোঁ। আমাৰ ওচৰত 62% ভোট আছে, ইয়াক ঐক্যবদ্ধ কৰি ৰখাটোৱে দায়িত্ব আৰু এইটোৱে আমাৰ শক্তি। আৰু সেইকাৰণে আজি কংগ্ৰেছ দলৰ সকলো স্তৰৰ মানুহৰ যিটো আকুণ্ঠ সমৰ্থন, জিলা পৰ্যায়ৰ পৰা তেখেতসকলৰ স্বনামধন্য যিসকল ৰাজনৈতিক নেতা আছে তেওঁলোকৰ পৰা একেবাৰে বুথ পৰ্যায়লৈকে যিধৰণৰ সহায় সহযোগিতা তেওঁলোকে আগবঢ়াইছে, এইটোৱে আমাৰ সকলোৰে আত্মবিশ্বাস বঢ়াইছে, মোৰো আত্মবিশ্বাস বঢ়াইছে, আৰু অসমৰ জনগণৰ বা ডিব্ৰুগড় লোকসভা সমষ্টিৰ মানুহৰো সকলোৰে আত্মবিশ্বাস বঢ়াব, সকলোৰে দৃঢ়তা বঢ়াব। গতিকে আজি এই দিনটো এটা শক্তিশালী আৰম্ভণি বুলি আমি ক'ব খোজোঁ। আৰু আজি আৰম্ভ হোৱা এই যাত্ৰা অহা নিৰ্বাচনৰ ফলাফলৰ দিনাখন মানুহে দেখিব শক্তিশালী যিখন প্ৰতিচ্ছবি, জনগণৰ শক্তি দেখিবলৈ পাব, জনগণক কৰা অন্যায়ৰ বিৰুদ্ধে কেনেকৈ ৰাইজে সকলোৱে উঠি পৰি ভোট দিছে এই কথা দেখিবলৈ পাব। গতিকে মই আজি এই সভাখনৰ পিছত ডিব্ৰুগড় লোকসভা সমষ্টিত এটা অতি শক্তিশালী, এটা অতি যুগাত্মক আৰু ঐক্যবদ্ধ এটা ঘটনা যাব বুলি মই আশা কৰোঁ, মই বিশ্বাস কৰোঁ। কলিয়াবৰত অসম গণ পৰিষদ আৰু বিজেপিৰ যৌথ এখন নিৰ্বাচনী সভাত কংগ্ৰেছক তীব্ৰ কটাক্ষ কৰিছে প্ৰাৰ্থী কামাখ্যা প্ৰসাদ আছাই। আৰু সমষ্টিভেদে ৰাজ্যত সমস্যাও বিভিন্ন, বিধায়কে পূৰাব নোৱাৰা সমস্যাখিনি সাংসদে পূৰাব বুলিও বা পূৰা কৰিব বুলিও প্ৰতিশ্ৰুতি দিছে বিজেপিৰ কাজিৰঙা সমষ্টিৰ প্ৰাৰ্থীগৰাকীয়ে কামাখ্যা প্ৰসাদ আছাই। বিজেপিয়ে জাত পাতৰ ৰাজনীতিৰ সলনি ৰাইজৰ মংগলৰ বাবে কাম কৰে বুলিলে কামাখ্যা প্ৰসাদ আছাই। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত দেশত সূচনা হোৱা নৱজাগৰণৰ অংশ হ'বলৈ ৰাজ্যবাসীক সাজু হোৱাৰ আহ্বানো কৰিছে বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে। কামাখ্যা প্ৰসাদ আছাৰ সৈতে অগপৰ বিজেপিৰ যৌথ সভাখনত অংশ ললে মন্ত্ৰী কেশৱ মহন্ত, মন্ত্ৰী পীযুষ হাজৰিকা আৰু লগতে বিধায়ক জিতু গোস্বামী উপস্থিত থাকে, লগতে আন কেইবাগৰাকীও নেতা উপস্থিত। সংসদীয় ব্যৱস্থাটো বা প্ৰতিনিধি, সেইটো আচলতে এজন মানুহৰ চিন্তা চৰ্চাৰে নচলে। আমাৰো চিন্তা চৰ্চা আছে, এতিয়া আমি কম এইবিলাক কথা, আমি গোটেই 10 সমষ্টিত 10 সমষ্টিতে বেলেগ বেলেগ ধৰণৰ চিন্তা আছে, 10 সমষ্টিত বেলেগ বেলেগ সমস্যা আছে আৰু অসমখনৰ বেলেগ সমস্যা আছে। এইবিলাক ৰাজ্য চৰকাৰৰ বিধায়কসকলে বহুখিনি সমাধান কৰিছে। সাংসদৰ ভাগত যিবিলাক বাকী থাকিব এইবিলাক বিধায়কৰ লগত, মানুহৰ লগত কথা পাতি এইবিলাক লৈ যাব লাগিব। আপুনি পাৰ্টিকুলাৰলি এটা দুটা সমস্যা কৰিলে ভুল হ'ব। আৰু বিশেষকৈ মই যিহেতু কাজিৰঙা নিৰ্বাচন সমষ্টিত প্ৰতিনিধিত্ব কৰিছোঁ, এই সমষ্টিটো এনেও বিখ্যাত, নামটোতে বিখ্যাত, আৰু তাতে মানে প্ৰধানমন্ত্ৰী ডাঙৰীয়া আহি বিখ্যাত কৰি থৈ গৈছে। গতিকে এই সমষ্টিটোত কি কি কৰিব পৰা যাব তাৰো আমি চিন্তা চৰ্চা কৰিছোঁ। আমি ৰাইজক
পিছত অবগত কৰিম। ভাল হ'ব লাগিব, কাজিৰঙা সমষ্টিৰ মানুহ সকলো সুখত থাকিব লাগিব। আচলতে ৰাজ্যখন সুখত থাকিলে সমষ্টিটো সুখত থাকিব, আৰু ৰাজ্যখন সুখত ৰখাৰ ব্যৱস্থাটো ইতিমধ্যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৰিছে, প্ৰধানমন্ত্ৰীয়ে কৰিছে। আমি মানুহৰ ওচৰত যাম, ইয়াত কৌশলটো কেনেকৈ থাকে? কৌশল হ'ল, কৌশল বুলি ক'লে যে কংগ্ৰেছত কৌশল আছে, কংগ্ৰেছে কৌশল কৰে, আগতে মদ মাংস এইবিলাক খুৱায়। আমাৰ কৌশল এটাই, মানুহৰ ওচৰত যোৱা, মানুহক ভালকৈ কোৱা, আমি যিবিলাক কাম কৰিছোঁ সেইবিলাক ক'ব লাগিব, আৰু তেওঁলোকে তাৰ বিনিময়ত আমি ভোট বিচাৰিব লাগিব। আমিতো বিৰোধী নহয়, বিৰোধীয়ে সমালোচনা কৰি ভোট বিচাৰিব, তেওঁলোকৰ হাততো একো নাই, খালী পাত্ৰ। তেওঁলোকে দিম বুলি ক'ব নোৱাৰে, দিছোঁ বুলি ক'ব নোৱাৰে যি তাৰিখ। গতিকে আমি, আমাৰ এটাই কথা হৈছে, মই মতো আমি ভাবিছোঁ যে জনসাধাৰণৰ ওচৰত যাওঁ, জনসাধাৰণৰ ওচৰত গৈ তেখেতসকলক আমি আমাৰ যিবিলাক আমি কাম কৰিছোঁ, তেখেতসকলে যিকাৰণে নিৰ্বাচিত কৰাই দিছে সেইবিলাক কাম আমি সম্পূৰ্ণ কৰিছোঁ, এই কথা অৱগত কৰোঁ। ভগৱান বিষ্ণু কি জাতি হয় কোনো জানে নেকি? মই সেইটো নাই কোৱা, মই কম্পেয়াৰ কৰিছোঁ। এইবিলাক কিছুমান কথাত আচলতে কৰিব নাপায়। মই শুনি আছোঁ যে বাৰেপতিয়ে কথাটো ক'ব যে তেখেতে কৈছে, কংগ্ৰেছে কৈছে তেওঁলোকৰ কথা। মই এই কথাটো এইকাৰণে কৈছোঁ যে ইয়াত সকলো সম্প্ৰদায়, জাতি, ধৰ্ম সকলোকে আমি ৰিপ্ৰেজেণ্ট কৰিব লাগিব, সকলো মানুহৰ কাৰণে কাম কৰিব লাগিব। যিসকল দুখত আছে, কষ্টত আছে, তেওঁলোকক আমি চাব লাগিব, যিসকল কষ্টত আছে তেওঁলোকক ওপৰলৈ উঠাবৰ কাৰণে চিন্তা কৰিব লাগিব। গতিকে আমি সকলো মানুহে কাম কৰিম, এইটো নহয় যে দুখত থকা মানুহখিনি, আপুনি দেখিছে মানুহবিলাক অকল দুখতে নহয়, মানুহ সুখতো আছে, তেওঁলোকৰ কথা ভাল পাবলৈ, ৰাষ্ট্ৰখন ভাল কৰিব লাগিব, ৰাজ্যখন ভাল কৰিব লাগিব, সেই চিন্তাৰে আমি সমৰ্পিত হৈছোঁ। বৰপেটা সংসদীয় সমষ্টিৰ প্ৰাৰ্থীক লৈ এতিয়াও সহমতত উপনীত হোৱা নাই বিৰোধী শিবিৰ। কংগ্ৰেছে ইতিমধ্যেই প্ৰকাশ কৰিছে বৰপেটা সমষ্টিৰ প্ৰাৰ্থীৰ নাম। কংগ্ৰেছে দ্বীপ বায়নক সমষ্টিটোত প্ৰাৰ্থিত্ব প্ৰদান কৰিছে। আনহাতে বিৰোধী ঐক্যত থকা আন এটা দল চি পি আই এমেও সমষ্টিটোত মনোৰঞ্জন তালুকদাৰক প্ৰক্ষেপ কৰিছে। বিৰোধী ঐক্যমঞ্চই বাওঁপন্থী দলটোক এখনো আসন এৰি নিদিয়াক লৈ অসন্তুষ্ট হৈ দলীয় প্ৰাৰ্থীৰ নাম ঘোষণা কৰিলে দলটোৱে। একে সময়তে প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰে পুনৰবাৰ কংগ্ৰেছক এই সন্দৰ্ভত বিবেচনা কৰিবলৈ আহ্বান জনাইছে, অৰ্থাৎ কংগ্ৰেছ প্ৰাৰ্থীক সমষ্টিটোত প্ৰতিদ্বন্দ্বিতা নকৰিবলৈ অনুৰোধ জনাইছে মনোৰঞ্জন তালুকদাৰে। কেৱল মনোৰঞ্জন তালুকদাৰে নহয়, বিৰোধী ঐক্যমঞ্চত থকা ৰাজ্যৰ দলৰ পৰা সভাপতি অখিল গগৈয়েও বৰপেটা সমষ্টিত কংগ্ৰেছক প্ৰাৰ্থীক প্ৰত্যাহাৰ কৰি চি পি আই এমৰ প্ৰাৰ্থীজনক বিৰোধী ঐক্যমঞ্চৰ প্ৰাৰ্থী হিচাপে নিৰ্বাচনত সহায় কৰিবলৈ আহ্বান জনাইছে। চি পি আই এমৰ প্ৰাৰ্থীগৰাকীৰ হৈ মাত মাতি কংগ্ৰেছক অখিলৰ এনেদৰে একেটা অনুৰোধকে জনাইছে আঞ্চলিক গণমৰ্চাৰ আহ্বায়ক অজিত কুমাৰ ভূঞাইও। বৰপেটা লোকসভা সমষ্টিৰ কাৰণে চি পি আই এম দলৰ মনোৰঞ্জন তালুকদাৰৰ কাৰণে প্ৰাৰ্থিত্ব এৰি দিবৰ কাৰণে কংগ্ৰেছ দলক মই বিনম্ৰভাৱে অনুৰোধ জনাই আহিছোঁ। কংগ্ৰেছ দলক ইতিমধ্যে সেই কথাখিনি ধুনীয়াকৈ কোৱা হৈছে, কেইবাবাৰো আলোচনা বিলোচনা কৰা হৈছে, আৰু এতিয়া সেইকাৰণে চি পি আই এম আৰু কংগ্ৰেছ দল দুয়োটাৰ মাজত আলোচনা বিলোচনা চলি আছে। আশা কৰোঁ আমি বৰপেটা লোকসভা সমষ্টিটো আমি মনোৰঞ্জন তালুকদাৰক সৰ্বসন্মত প্ৰাৰ্থীৰূপে, চি পি আই এমক সৰ্বসন্মত প্ৰাৰ্থীৰূপে পামগৈ, আৰু যদি পাওঁ তেতিয়াহ'লে ময়ো তাতো 24 ঘণ্টা দিবলৈ চেষ্টা কৰোঁ। এতিয়া আমাৰ প্ৰাৰ্থী যিখন তালিকা ওলালে তাৰপিছতো হয়তো সকলো সন্তুষ্ট হোৱা নাই, বিশেষকৈ চি পি এমৰ বৰপেটা আসনখন। সেইখন আমি এতিয়াও কৈছোঁ কংগ্ৰেছক, বহু মানুহে স্বাক্ষৰ কৰি দিছে যে এইটো বিৰোধী ঐক্যৰ স্বাৰ্থত, বিজেপি ঘৰুৱাৰ স্বাৰ্থত এই আসনখন এৰিলে ভাল আছিল, সেইটো কথা বেলেগ। ইফালে বৰপেটাৰ আসনখন চি পি আই এমক এৰি দিয়াৰ দাবী জনাইছে কংগ্ৰেছৰ হাইকমাণ্ডলৈ পত্ৰ পঠিয়ালে 77 জন বিশিষ্ট নাগৰিক তথা বুদ্ধিজীৱীৰ দলে। বৰপেটা সমষ্টিটো কংগ্ৰেছে পুনৰ বিবেচনা কৰি যাতে চি পি আই এমক এৰি দিয়ে তাৰ বাবে কংগ্ৰেছ হাইকমাণ্ডলৈ পত্ৰ লিখি এই আহ্বান অসমৰ বুদ্ধিজীৱীসকলৰ। আনহাতে বিৰোধী ঐক্যমঞ্চ একত্ৰিত হৈ বৰপেটাত নিৰ্বাচন খেলিলেহে বিজেপিক পৰাজিত কৰিব পাৰিব বুলি মন্তব্য বৰপেটা জিলা চি পি আই এমৰ সম্পাদক আজিজুৰ ৰহমানৰ। অসমৰ এই শ্ৰেষ্ঠ বুদ্ধিজীৱীসকলক আমাৰ পক্ষৰ পৰা আমি অশেষ ধন্যবাদ জনাইছোঁ, আৰু আমি তাৰ লগতে আমিও দাবী জনাইছোঁ, অনুৰোধ কৰিছোঁ কংগ্ৰেছ দলক যে এই মুহূৰ্তত বিজেপি দলক পৰাভূত কৰাৰ কাৰণে তেখেতসকলে যাতে তেখেতসকলৰ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰে। মানৱতা আৰু ৰাজনৈতিক প্ৰেক্ষাপটত যদি বিজেপিক পৰাজয় কৰিব বিচাৰে, তেওঁলোকেও বিচাৰিছে যিহেতুকে, স্বাভাৱিকতে তেওঁলোকে এই কথাটো মানি লোৱা উচিত, কাৰণ আগৰ যিটো প্ৰেক্ষাপট আছিলে কংগ্ৰেছ দলৰ পক্ষৰ পৰা আমাৰ চি পি আই এম দলক কৈছিল আপোনালোকে এই বিৰোধী মঞ্চত থাকিব লাগে আৰু বিজেপিক দেশৰ শাসনৰ গাদীৰ পৰা পৰাভূত কৰিব লাগিলে আমি সকলো দল ঐক্যবদ্ধ হ'ব লাগে, আৰু এই ক্ষেত্ৰত বৰপেটা লোকসভা সমষ্টিটো
সি পি এম দলক দিয়া উচিত আমি এই বিবেচনা করছো আর প্রার্থীজন মনোরঞ্জন তালুকদার হলে ভাল হয়। বিরোধী ঐক্য মঞ্চ 13+1 ফর্মুলারে ইতিমধ্যে নির্বাচনত প্রতিদ্বন্দ্বিতা করার বাবে যুঁজা চলাইছে। লক্ষিমপুরের প্রার্থী এতিয়াও চূড়ান্ত করিব পৰা নাই আর তার বাবে বরপেটাক লৈ সংঘাত অব্যাহত আছে বিরোধী ঐক্য মঞ্চের মাজত। বরপেটার পৰা আমার সাংবাদিক নিরঞ্জন দাসের সঙ্গে সংযুক্ত হয়েছে পোনপটিয়া সম্প্রচারত। নিরঞ্জন, এতিয়া 77 গৰাকী বুদ্ধিজীবীয়ে কংগ্রেস হাইকমান্ডলৈ পত্র লিখিবলগীয়া হৈছে, কংগ্রেসক যি সিদ্ধান্ত সেই সিদ্ধান্ত পুনৰ বিবেচনা কৰিবলৈ আহ্বান জনাইছে। গতিকে কেনেদৰে চলিছে বর্তমান বতাহ বৰপেটাত? বিরোধী ঐক্য মঞ্চই এটা সিদ্ধান্তত উপনীত হব নে নহয়? নিশ্চয়কৈ চাওক, কথাটো আচলতে এনেকুৱা যে যদি বিরোধী ঐক্যমঞ্চ একত্রিত নহয় তেনেহলে বরপেটা সমষ্টিটো নিশ্চয়কৈ এজিপি বিজেপির যে মিত্রজোটের পক্ষত যাওয়াটো একেবারে নিশ্চিত, কারণ যে বিরোধী ঐক্যর এই যে ভোট বিভাজন হব, কারণ দেখা গৈছে যে দুলু আহমেদেও ইতিমধ্যে কৈছে যে এজেপির দুলু আহমেদে কৈছে ভোট নির্বাচনত অবতীর্ণ হব। ঠিক তেনেদরে কংগ্রেসের পর দীপ বায়নে অবতীর্ণ হব। আনহাতে তৃণমূল কংগ্রেসের আবুল কালাম আজাদ তেখেতেও অবতীর্ণ হব। ঠিক তেনেদরে মনোরঞ্জন তালুকদারে ইতিমধ্যে নির্বাচনী প্রচার বহুত আগর পরাই চলাই আছে। গতিকে এইটো নিশ্চিত যে যদি বিরোধী ঐক্যর এজন প্রার্থী নয় তেনেহলে এই বরপেটা সমষ্টিটো এজিপি বিজেপির মিত্রজোটের ফালে নিশ্চয়কৈ যাব, কারণ তেওঁলোকৰ যে সাংগঠনিক শক্তি বিজেপি সম্পূর্ণরূপে ইয়াত লাগি আছে, তেওঁলোকৰ সাংগঠনিক শক্তি ভাল। ঠিক তেনেদরে এজিপিরও সাংগঠনিক শক্তি আছে বঙাইগাঁও, যদি চাই আপনি বঙাইগাঁওখন গোটেইখন ফণীভূষণ চৌধুরীর পক্ষতে আছে। ঠিক তেনেদরে যেইকেইটা এবার নতুনকৈ যে সমষ্টি হয়েছে হাজো, নলবাৰী, টিহু, বজালি, ঠিক তেনেদরে ভবানীপুর, হরভোগ, এই গোটেই সমষ্টিখিন কিন্তু মিত্রজোটের যদি প্রার্থী এটা প্রার্থী নহয় তেনেহলে এজিপি বিজেপির যে মিত্র এজিপি এতিয়াও এটা সিদ্ধান্ত উপনীত হব পৰা নাই। বিরোধী ঐক্য মঞ্চের কেইবাটাও দলে নিজাববিয়াক প্রার্থী প্রক্ষেপর চিন্তা চর্চা করে আছে আর তার মাজত কংগ্রেসক এই আহ্বান জানাইছে বারে বারে বিরোধী ঐক্য মঞ্চই সিদ্ধান্ত বিবেচনা করবলে। সংযুক্ত হয়ে থাকক নিরঞ্জন, আপনি আমার সঙ্গে, আমার জ্যেষ্ঠ সাংবাদিক বিপুল সহিত আমি সংযুক্ত হয়েছো। বিপুল, সমীকরণ এতিয়াও মিলা নাই বরপেটাক লৈ, কারণ বিরোধী ঐক্য মঞ্চই সি পি আই এমে প্রার্থিত্ব বিচারি আহিছে বরপেটা সমষ্টির পৰা, ইতিমধ্যে নিজাববিয়াক প্রার্থী ঘোষণা করেছে, কংগ্রেসক বিবেচনা করবলে আহ্বান জানাইছে, কংগ্রেস হাইকমান্ডলৈ পত্র প্রেরণ করবলগিয়া হয়েছে বুদ্ধিজীবী সকলে। গতিকে কি হব পাৰে বরপেটার এই সমীকরণ? চাওক জয়ন্ত, আপুনি অত্যন্ত গুরুত্বপূর্ণ প্রশ্ন করেছে। আমি যদি এইবারের নির্বাচনের প্রেক্ষাপটত চাও তেতিয়াহলে বরপেটা লোকসভা সমষ্টি এটা অন্যতম গুরুত্বপূর্ণ সমষ্টি, আর এই সমষ্টিটোর পৰা 1991 চনত আর 96 চনত তেতিয়া 91 চনত অসম গণ পরিষদ দলের সাংসদ আছিল, কিন্তু তারপিছতো সিপিআইএমে তারপরা এমপি জিকাই আনিবলে সক্ষম হয়েছিল উদ্ধব বর্মনক, আর তেখেতে একেরাহে 10 বছর বরপেটাক প্রতিনিধিত্ব করেছিল। গতি সেই কারণে তেখেতসকলে ভাবিছে যে সিপিআইএমে এইবার বরপেটাত তেওঁলোকে সুবিধা করব পারিব, আর নিরঞ্জনে কোয়া ধরনের তেওঁলোকে বহুদিন আগৰ পৰাই সেই কারণে সমষ্টিটোত এটা নির্বাচনী প্রচার চলাই আছিলে। আর বিরোধী ঐক্য মঞ্চের ফল ভবা হয়েছিল যে এজনেই প্রার্থী হব, কিন্তু যেতিয়া কংগ্রেসে দ্বীপ বায়নক প্রক্ষেপ করলে আর এতিয়া অজাপর পৰা দুলু আহমেদেও মনোনয়ন পত্র দাখিল করব, গতি বিরোধী শিবিরত যেটা তিনটা ভাগত ভাগ হব তেতিয়াহলে নিশ্চয়কৈ এই ক্ষেত্রত মিত্রজোটর তেওঁলোকে লাভান্বিত হব। কিন্তু জয়ন্ত, সমান্তরকে এটা কথা কব লাগিব যে ইয়াত কিন্তু যদি এজন প্রার্থী হল হয় তেতিয়াহলে কিন্তু ফাইট কিন্তু বিরাট টাফ হলহেতেন, কারণ কিয় আপনি যদি চাই সমান সমান বিধায়ক আছিলে একেবারে, আপনি বঙ্গাইগাঁও যদি চাই বঙ্গাইগাঁও ফণীভূষণ চৌধুরী নিজে বিধায়ক, তার ওচরতে যদি বরপেটা চাই তেতিয়া এইটো কংগ্রেসের বিধায়ক আছে তাত আব্দুল মন্ডল, আর ঠিক তেনেকে আপনার আব্দুল রহিম আছে আহমেদ, তেও হল বরপেটার, আর ওচরতে আপনার পাকা বেদবাড়ি যদি সমষ্টি তাত আছে আপনার জাকির হোসেন সিকদার কংগ্রেসের বিধায়ক, আর যদি ওচরতে ভবানীপুর চাই তেতিয়া ভবানীপুর আপনার বিজেপির বিধায়ক আছে ফণী তালুকদার, ওচরতে আপনার যেটো মনোরঞ্জন তালুকদার নিজে এটা সমষ্টি তেও আপনার বিধায়ক হয়ে আছে তারপরা, গতিকে বিরোধী আর সাহস সমান সমান বিধায়ক। আপনি যদি বজালি সমষ্টির বিধায়ক চাই পাটাসার কুচি বর্তমানে তার রঞ্জিত দাস আছে, ধর্মপুরত আপনার চন্দ্রমোহন পাটোই আছে, নলবাৰীত জয়ন্ত মল্ল, কিন্তু বরক্ষেত্রীত আকো কংগ্রেসের বিধায়ক আছে দিগন্ত বর্মন, গতি যদি আসলে বিরোধী বা শাসকর যদি এজন এজন ক্যান্ডিডেট হলহেতেন তেতিয়ালে একেবারে আপনার 45 বা 55 তেনেকা ফাইট হলহেতেন,
কিন্তু এতিয়া যদি তিনিজন বাছি থাকে স্বাভাবিকতে আপুনি বুজি পাইছে যে কেনেধৰণৰ হ'ব অংক। গতিকে এতিয়াও কিন্তু অখিল গগৈ হওক বা মনোৰঞ্জন তালুকদাৰ বা তেখেত প্ৰাৰ্থী আৰু লগতে অজিত কুমাৰ ভূঞা সকলোৱে আচলতে আবেদন জনাইছে আৰু বহু বুদ্ধিজীৱীয়ে তেওঁলোকে স্বাক্ষৰ কৰিছে যে কংগ্ৰেছক হাইকমাণ্ডক জনাইছে জিতেন্দ্ৰ সিঙক বা তেওঁলোকৰ ৰাহুল গান্ধীক যে এজন প্ৰাৰ্থী কৰিব পাৰে নেকি, আপোনালোকৰ দিব্যায়নৰ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰিব নেকি। কিন্তু যদি মই সাংবাদিক হিচাপে যদি মই গোটেই কথাবোৰ বিবেচনা কৰি চাওঁ বা যদি মই আপোনাৰ সূক্ষ্মভাৱে বিচাৰ কৰোঁ তেতিয়াহ'লে জানিব পৰা যায় যে কংগ্ৰেছে তাত প্ৰাৰ্থিত্বটো প্ৰত্যাহাৰ নকৰে, কাৰণ তেওঁলোকেও আজি ছয় সাত দিন হৈ গ'ল ঘোষণা কৰা। ইতিমধ্যে দিব্যায়নে তাতে বৰপেটা অঞ্চলৰ পৰা বঙাইগাঁৱৰ পৰা একেবাৰে হাজো শুৱালকুছিয়া অঞ্চললৈকে বিভিন্ন সমষ্টিত তেওঁ সোমাইছে। গতিকে কংগ্ৰেছৰ যিটো ভোট বেংক আছে সেই ভোট বেংকটো যদি তেওঁ ভোট পায় বা দুলুৱা আহমেদেও নিজৰ যথেষ্টখিনি ভোট আছে সেইখিনি ভোটো পায়, মনোৰঞ্জন তালুকদাৰে নিজৰ বাওপন্থী যিখিনি চিন্তাধাৰাৰ ভোট আছে বা যিখিনি বিবেকবান ভোট আছে সেইখিনি যদি ভোট পায়, গতিকে তিনিটা ভাগত ভাগ হৈ গ'লে মিত্ৰজোঁটৰ প্ৰাৰ্থীয়ে কিন্তু ফ্ৰণ্ট ফুটত থাকিব। জয়ন্ত নিশ্চয় ধন্যবাদ বিপুল, আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। সবিস্তাৰে আপুনি এই সমীকৰণ আগবঢ়ালে এইখিনি মুহূৰ্তত, কাৰণ প্ৰতিটো দলেই যদি নিজাববীয়াকৈ প্ৰাৰ্থী প্ৰক্ষেপ কৰে তেতিয়াহ'লে এই বৰপেটাৰ ৰণখন কেনেকুৱা হ'ব সেয়া স্বাভাৱিকতেই বুজি উঠিব পৰা যায়। নিৰঞ্জন আছে আমাৰ সৈতে। নিৰঞ্জন, ইতিমধ্যে দিব্যায়নে প্ৰচাৰ অভিযানত নামি পৰিছে, বিপুলে সেই কথা জনাইছে, প্ৰাৰ্থিত্ব প্ৰত্যাহাৰৰ সম্ভাৱনা তেনেই কম, গতিকে তেনেস্থলত কংগ্ৰেছৰ ফালৰ পৰা কিবা প্ৰতিক্ৰিয়া প্ৰকাশ কৰা হৈছে বৰপেটা কংগ্ৰেছৰ ফালৰ পৰা এই বিষয়টোক লৈ? আচলতে বৰপেটা কংগ্ৰেছে এনেধৰণৰ তেওঁলোকে কৈ আছে যে আমাৰ সাংগঠনিক শক্তি বেছি আছে, আগৰ পৰাই কৈ আছে তেওঁলোকে এই সমষ্টিটো দাবী কৰি আছিল যে তেওঁলোকৰ সাংগঠনিক শক্তি ইয়াতে বেছি আছে, গতিকে তেওঁলোকক প্ৰাৰ্থিত্ব দিব লাগে, তেওঁলোকৰ প্ৰাৰ্থী দিব লাগে। ঠিক তেনেদৰে দিব্যায়নে আৰু এটা কথা কৈছে যে মনোৰঞ্জন তালুকদাৰ আমাৰ জ্যেষ্ঠ নেতা, তেওঁক আমি সদায় ফ'ল' কৰোঁ, তেওঁৰ গোটেই কথাবিলাক আমি চাওঁ। তেওঁ আচলতে বিধানসভাতে তেওঁ হোৱাই বা বিধানসভাত তেওঁ বলিষ্ঠ যি তেওঁৰ ভাষণ বা বলিষ্ঠভাৱে বিধানসভাত তেওঁ কাম কৰি আছে, গতিকে তেওঁ বিধানসভাতে থাকক, এনেধৰণৰ কথাও দিব্যায়নে কৈছে আচলতে। নিশ্চয় নিৰঞ্জন ধন্যবাদ জনাইছোঁ আপোনাকো। আৰু এনেদৰে এতিয়া বৰপেটাৰ নিৰ্বাচনী ৰণ যথেষ্ট আকৰ্ষণীয় হৈ উঠিছে। এক কথাত বিৰোধী ঐক্য মঞ্চৰ দলসমূহৰ মাজত টনা আজোৰা অব্যাহত আছে, খোৱা কামোৰা অব্যাহত আছে বৰপেটা সমষ্টিক লৈ। ইতিমধ্যে কংগ্ৰেছ হাইকমাণ্ডলৈ পত্ৰ প্ৰেৰণ কৰিছে, এতিয়া কংগ্ৰেছ হাইকমাণ্ডে কি ধৰণৰ সিদ্ধান্ত লয় সেয়া লক্ষণীয় হ'ব। আৰু তাৰ মাজতে এতিয়া নিৰ্বাচনী প্ৰচাৰত নামিছে প্ৰতিগৰাকী।